প্ৰয়োজনত আপোনালোকে আপোনাৰ পত্নীক এটা কথা ক'বলৈকে পাৰে যে তোমাৰ সুখৰ বাবে মই মোৰ মা দেউতাক কেতিয়াও প্ৰবঞ্চনা কৰিব নোৱাৰো প্ৰয়োজনত তুমি এই ঘৰ এৰি গুচি যাব পাৰা তথাপি তোমাৰ সুখৰ বাবে কেৱল মোৰ মা দেউতাকে মই প্ৰবঞ্চনা কৰিব নোৱাৰো শুনক আপোনাৰ পত্নীয়ে আপোনাক এৰি থৈ গুচি গৈছে আপুনি দুখ নকৰিব কাৰণ সেই ভুলটো আপুনিয়ে কৰিছে কিয়নো আপোনাৰ পত্নীৰ জন্মদিনত আপুনি কৈছিল যে আজি তোমাৰ ইমান সংখ্যক জন্মদিন গতিকে তুমি তোমাৰ মনৰ জোখেৰে মনে বিচৰা ধৰণে তুমি সুখী হোৱা আৰু সেই কাৰণে আজি আপোনাৰ পত্নীয়ে মনে বিচৰা ধৰণে সুখী হ'বলৈকে গৈ আছে এইখিনিতে কিন্তু আৰু এটা কথা যে প্ৰত্যেকবোৰ নাৰী বা প্ৰত্যেকবোৰ পত্নীয়ে কিন্তু তেনেকুৱা নহয় অজ্ঞানী যথা মূৰ্খ তেনেকুৱা নহয় বা প্ৰত্যেকবোৰ নাৰী বা প্ৰত্যেকবোৰ পত্নীয়ে কিন্তু নিজৰ গিৰিয়েকক কিন্তু তেনেকৈ প্ৰবঞ্চনা কৰিব তেনেকুৱা নহয় আৰু এইখিনিতে আৰু এটা কথা যে প্ৰত্যেকজন পুৰুষেও যে একেবাৰে থোৱা তুলসীৰ পাত তেনেকুৱা নহয় বহুতো কাৰণ থাকে যে নিজৰ পত্নীগৰাকীয়ে পুৰুষগৰাকীক এৰি গুচি যাবলগীয়া হয় কিন্তু এইখিনিতে মই নাৰীসকলক পত্নীসকলক মই এটা কথা ক'বলৈকে বিচাৰিছোঁ কেতিয়াও আপোনাৰ হাজবেণ্ডক আপোনাৰ স্বামীক এটা কথা নক'ব যে মই বাবেহে তোমাৰ লগত বিয়া হৈছোঁ নহ'লে অইন কোনেও তোমাৰ লগত বিয়া নহলহেঁতেন বা তোমাৰ লগত বিয়া হৈ মোৰ জীৱনটো মই ধ্বংস কৰিছোঁ এই ধৰণৰ শব্দবোৰ নাৰীয়ে বা পত্নীসকলে যাতে নিজৰ গিৰিয়েকক নকয় নহ'লে সেই কথাষাৰে নিজৰ গিৰিয়েকৰ মূৰত সদায় খুলি খাই থাকিব তেনেবোৰ শব্দ যাতে কোনেও নকয় এইখিনিতে এটা কথা কওঁ যে আপোনাৰ পত্নীৰ সুখৰ বাবে আপুনি নিজৰ জন্ম দিয়া পিতৃ মাতৃক কেতিয়াও প্ৰবঞ্চনা নকৰিব আপোনাৰ পত্নীয়ে হয়তো আপোনাক কেতিয়াবা ক'ব পাৰে যে মোক তুমি ভাড়া ঘৰত ৰাখা মোক শান্তি লাগে মই সুখত থাকিব বিচাৰো এই বুলি হয়তো আপোনাৰ পত্নীয়ে আপোনাক ক'বলৈকে পাৰে বা আপোনাৰ পত্নীয়ে আপোনাক এনেকুৱাও ক'ব পাৰে যে মই এইখন ঘৰত নাথাকো তুমি অন্য ঠাইত ঘৰ বনোৱা মই তাত থাকিম মানে কথাটো এইটোৱে যে নিজৰ শাহু শহুৰৰ লগত ঘৰখনত চলিব তেওঁ নোৱাৰে দেখিছো প্ৰায়বোৰ ক্ষেত্ৰতে যে বিয়াৰ আগলৈকে সকলোবোৰ ঠিকেই থাকে এটা পৰিয়াল এখন সংসাৰ ঠিকেই থাকে নিজৰ মাক দেউতাকৰ সৈতে নিজৰ ল'ৰা ছোৱালী ঠিকেই চলি থাকে কিন্তু বিয়াৰ পিছতেই কাজিয়াৰ সূত্ৰপাত ঘটে এইবোৰ কিয় হয় ক'ৰ পৰা এই আৰম্ভণি হ'ল এইবোৰ কথা কিন্তু আমি অতিকৈ গুৰুত্ব দিবলগীয়া অতিকৈ জানিবলগীয়া কাৰণ চাওক নিজৰ পত্নীৰ সুখৰ বাবে বহুতকে দেখিছোঁ যে নিজৰ মা দেউতাকক প্ৰবঞ্চনা কৰি আহিছে গতিকে আপোনালোকে সেই ভুলটো কেতিয়াও নকৰিব বহুতকে দেখিছোঁ নিজৰ মা দেউতাকে এটা সাধাৰণ জুপুৰিত সেই আগৰ হাতাম পুৰুষীয়া ঘৰটোতে এতিয়াও আছে কিন্তু নিজৰ পুত্ৰ বোৱাৰীয়ে এচি ৰুমৰ পৰা হাঁহি খিলিকিনি বজাই আছে তললৈকে নিজৰ মা দেউতাকক চাই আছে তথাপি সেই এচি ৰুমৰ পৰা সেই বিল্ডিঙৰ পৰা কিন্তু সেই জুপুৰিটোলৈকে নামি আহি এবাৰ খবৰ নলয় দেউতা তুমি কেনে আছা মা তুমি কেনে আছা এবাৰ খবৰ নলয় তেতিয়া সেই মা দেউতাকৰ যিখন অন্তৰ সেই অন্তৰখনে হিয়া ঠাকুৰি কান্দে মোৰ আজি সন্তানে আমাক এৰি থৈ নিজৰ পত্নীৰ লগত নিজৰ ঘৈণীয়েকৰ লগত সুখ বিচাৰি সেই অট্টালিকাটোত আছে আৰু আজি আমাৰ এই পিতৃ মাতৃহালে এই জুপুৰিটোতে অত্যাধিক ৰ'দ বৰষুণ গৰমতে আমি ৰৈ আছো বহুত দুখত থাকে গতিকে এনেবোৰ দুখ আপোনালোকে নিজৰ মা দেউতাক নিদিব নিজৰ মা দেউতাক প্ৰবঞ্চনা নকৰিব আপোনালোকে বহুতকে দেখিছোঁ নিজৰ মা দেউতাকক এৰি প্ৰবঞ্চনা কৰি নিজৰ পত্নীৰ সুখৰ বাবে বহুত কিবা কিবি কৰিব পাৰে প্ৰয়োজনত আপোনালোকে আপোনাৰ পত্নীক এটা কথা ক'বলৈকে পাৰে যে তোমাৰ সুখৰ বাবে মই মোৰ মা দেউতাক কেতিয়াও প্ৰবঞ্চনা কৰিব নোৱাৰো প্ৰয়োজনত তুমি এই ঘৰ এৰি গুচি যাব পাৰা তথাপি তোমাৰ সুখৰ বাবে কেৱল মোৰ মা দেউতাকে মই প্ৰবঞ্চনা কৰিব নোৱাৰো গতিকে এই ধৰণৰ কথাবোৰ আপোনালোকে এটা সাহস গোটাবচোন নিজৰ ঘৈণীয়েকৰ ওপৰত ক'বৰ কাৰণে নিজৰ পত্নীৰ ওপৰত ক'বৰ কাৰণে গতিকে বহুতো পত্নীয়ে হয়তো মনে বিচৰা ধৰণে সুখী নহয় আৰু সেইবাবে হয়তো নিজৰ গিৰিয়েকক এৰি পলাই গুচি যায় আনলৈকে বা অইন কৰবাৰ ঠাইলৈকে অজান ঠাইলৈকে নেদেখা ঠাইলৈকে গুচি যায়
এনেকুৱা বহুত ৰিজন থাকে গতিকে আজি সাম্প্ৰতিক সময়খিনিৰ ওপৰত কথাখিনি মই কৈছো যে কেৱল আপোনাক আপোনাৰ পত্নী এৰি থৈ গ'ল বাবে যে আপুনি ভুল কৰিছে তেনেকুৱা নহ'বও পাৰে হয় বা আপুনি দোষ কৰিছে তেনেকুৱা নহ'বও পাৰে বা আপোনাক বেয়া পাই যে গৈছে তেনেকুৱা নহ'বও পাৰে হয়তো এইটোহে হ'ব পাৰে যে আপোনাৰ পত্নীয়ে আপোনাক বেয়া পাই কৰবালৈকে গুচি যোৱা নাই আপোনাৰ পত্নীয়ে আন কাৰোবাক ভাল পাই বাবে হয়তো আপোনাক এৰি থৈ গুচি গৈছে গতিকে বন্ধুসকল এনেকুৱা নহওক জীৱনত যে এটা ডাঙৰ হিষ্টৰী বা এটা ডাঙৰ ষ্টৰী আপোনালোকে লিখিবলগীয়া যাতে নহয় বা কাহিনী যাতে লিখিবলগীয়া নহয় বা এখন নাটক যাতে লিখিবলগীয়া নহয় আৰু সেই নাটকখনৰ নাম যাতে নহয় যে প্ৰাক্তন শহুৰ নহলে আপোনালোকৰ জীৱনলৈকে আহিব পাৰ্ট 2 লাইফ কামিং সুন ধন্যবাদ